নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 18 ফেব্ৰুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিত চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ বিজেপিৰ বুয়া ৰাষ্ট্ৰীয়বাদ যিমান ফুপুলা তাতকৈ বেছি ভয়ংকৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ এই মন্তব্য কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে পঞ্জাব বিধানসভা নিৰ্বাচনৰ পূৰ্বে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে জনতাৰ বাবে এক ভিডিঅ'ৰ জৰিয়তে এই বাৰ্তা প্ৰেৰণ কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে কৈছে যে পঞ্জাবৰ লগতে সমগ্ৰ ভাৰতবাসী এক গুৰুত্বপূৰ্ণ সন্ধিখনত থিয় হৈ আছে পঞ্জাব উত্তৰাখণ্ড গোৱা উত্তৰ প্ৰদেশ আৰু মণিপুৰবাসীৰ ওচৰলৈ গৈ মোৰ তেওঁলোকৰ অৱস্থাৰ ওপৰত চৰ্চা কৰাৰ বহুত মন আছিল কিন্তু চিকিৎসকৰ পৰামৰ্শ মানি এই ভিডিঅ'ৰ জৰিয়তে এই কথা পতাৰ সিদ্ধান্ত ললোঁ বুলি মন্তব্য কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে লগতে কৈছে যে বৰ্তমানৰ স্থিতি অত্যন্ত চিন্তাজনক এই সময়ত দেশত বিভিন্ন ধৰণৰ সমস্যা আছে কিন্তু এই সমস্যাসমূহ শুধৰণি কৰাৰ পৰিৱৰ্তে ইয়াৰ দুখ চৰকাৰে প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ ওপৰত জাপি দিছে চৰকাৰক আৰু বিভিন্ন দিশত সমালোচনা কৰি তেওঁ কৈছে যে বিজেপি চৰকাৰৰ নীতি আৰু উদ্দেশ্যত দোষ আছে প্ৰতিটো নীতিতে স্বাৰ্থ আছে ঠিক তেনেদৰে প্ৰতিটো উদ্দেশ্যতে ঘৃণা আৰু বিভাজন আছে নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে বিজেপিয়ে জাতি ধৰ্ম সকলোতে বিভাজন আনিছে আৰু তেওঁলোকক নিজৰ মাজতেই যুদ্ধ কৰাইছে বিজেপি চৰকাৰৰ ভুৱা ৰাষ্ট্ৰবাদ যিমানেই ফুপলা সিমানেই ভয়ংকৰ বুলি মন্তব্য প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ পৰৱৰ্তী খবৰটো হৈছে ডিঙৰ বিধায়ক আমিনুল ইছলামে বৃহত্তম মুছলিম গণনিধন কাণ্ডৰ ক্ষেত্ৰ অধ্যয়নৰ বিষয়ে উল্লেখ কৰিছে এই লিখনি হৈছে দিগন্ত শৰ্মাৰ 18 ফেব্ৰুৱাৰী আজিৰ দিনটোতে 1983 চনত কি ঘটনা সংঘটিত হৈছিল নেলীত সেই কাণ্ড নেলীকাণ্ড ঘটনা সংঘটিত হোৱাৰ বহুকেইটা কথাই উল্লেখ কৰিছে দিগন্ত শৰ্মাই 18 ফেব্ৰুৱাৰী 1983 চনৰ দিনটোত হাজাৰ হাজাৰ অসমীয়াই অস্ত্ৰ শস্ত্ৰৰে নেলীত আক্ৰমণ কৰিছিল বুলি উল্লেখ কৰিছিল আক্ৰান্ত বহু পিতৃ মাতৃয়ে দৌৰিছিল নিজৰ প্ৰাণটো বচাবলৈ আৰু অসহায় নিষ্পাপ নিৰপৰাধী শিশুবোৰক যেতিয়া ঘাতকে দা ডেগাৰেৰে ঘপিয়াইছিল তেতিয়া সেই শিশুবোৰে কিদৰে আৰ্তনাদ কৰি উঠিছিল বাসগৃহত জুই দি আশ্ৰয়হীন কৰি দিয়াৰ পিছত প্ৰাণৰ মমতাত দৌৰিবলৈ ধৰা বৃদ্ধবোৰলৈ যেতিয়া যাঠি বা ধেনুকাৰ মাৰি পঠিওৱা হৈছিল আৰু তেতিয়া বাগৰি পৰা বৃদ্ধবোৰে কিদৰে চিঞৰি উঠিছিল স্বামীয়ে দৌৰি পলোৱাৰ পিছত অকলশৰীয়া নিঃসহায় হৈ পৰা মহিলাবোৰক যেতিয়া ঘাতকবাসিনীয়ে নিঃসংকোচে হত্যা কৰিছিল মৃত্যু অৱশ্যম্বী বুলি জানিও যিসকল মহিলাই মুখ নামাৰিবা বুলি কাকুতি কৰিছিল অথচ প্ৰাণ ভিক্ষা সেই কাকুতিকৰ্তাক দ্বিধাহীনভাৱে কাটি পেলোৱা হৈছিল সেই কথাও উল্লেখ কৰিছে লগতে দিগন্ত শৰ্মাৰ লিখনিত উল্লেখ কৰা হৈছে বহুকেইটা কথা আজি সুস্থভাৱে কোনোবাই সেই মুহূৰ্তৰ কথা ভাবি থমকি ৰোৱা নোৰোৱাকৈ থাকিব পাৰিবনে নেলীবাসীক আজিও দুঃস্বপ্নই লগ এৰা নাই ঘটনাৰ অন্যতম স্বাক্ষৰ গণ কবৰবোৰ য'ত খুদিত হৈ আছে কাৰুণ্য আৰু ঘৃণা ক্ষোভ আৰু হতাশৰ বিষাদ গাথা নেলী য'ত প্ৰতিনিয়ত অনুৰণন হয় মানৱতা ভূলুণ্ঠিত হোৱাৰ নিৰ্মম তীব্ৰতা নেলী য'ত প্ৰতিনিয়ত বাসী আহে কেঁচুৱাৰ পৰা অশীতিপৰ জনলৈকে নিহত আহত হোৱাসকলৰ মৰণ কাতৰ আৰ্তনাত নেলীৰ ঘটনাৰ ক্ষেত্ৰভিত্তিক অধ্যয়নৰে বহুকেইটাই কথা উল্লেখ কৰিছে দিগন্ত শৰ্মাই নেলীৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে ঘৰ সাজি চিৰাজুদ্দিন আহমেদৰ সেই গণহত্যাত চিৰাজুদ্দিন আহমেদে হেৰুৱাইছিল তেওঁৰ 49 জন নিকট আত্মীয়ক ইয়াৰ ভিতৰত আছিল তেওঁৰ পিতৃ মাতৃ আৰু 4জনীয়া কন্যা সন্তানো 62 বছৰীয়া চিৰাজুদ্দিনৰ পৰিয়ালটোৱে সেই দিনটোৰ স্মৃতি পাহৰিবলৈ যত্ন কৰে যি কৰিছে ওপৰৱালাৰ খেলা বুলি মানি চলিব খুজিলেও চিৰাজুদ্দিনৰ বৃদ্ধ
পত্নী রেজিয়া বেগমৰ ক্ষত বিক্ষত হাতখন দেখিলেই পৰিয়ালটোৰ প্ৰতিজনে মুহূৰ্তৰ বাবে হলেও শিয়ৰি উঠে। সেই বৃদ্ধাৰ হাতখনত পৰিছিল ঘাতক বাহিনীৰ দাৰগাম। এতিয়া প্ৰতিনিয়ত সেই হাতখনে মনত পেলাই দিয়ে এটা দিনটোতে পৰিয়ালটোৱে হেৰুৱা 49 জন আত্মীয়ৰ মুখবোৰলৈ। দিগন্ত শৰ্মাৰ এই লিখনিৰ জৰিয়তে বহুকেইটা কাহিনীৰ কথা উল্লেখ কৰিছে, তাৰ কিছু অংশ আপোনালোকক পঢ়ি শুনাবলৈ যত্ন কৰি আছো। এনে সহস্ৰাধিকজন লোক সেই বৃহৎ অঞ্চলটোত আজিও আছে, 20 শতিকাৰ অন্যতম জঘন্য হত্যাকাণ্ডটোৰ জীৱন্ত সাক্ষী হৈ। দুৰ্ভাগ্যজনক কথা ইয়াই যে এই গণহত্যাকাণ্ডত নিহত আহতসকলক লৈ পৰৱৰ্তী পৰ্যায়ত এছামে যি খেল খেলিলে সেয়া হৈ পৰিল শতিকাটোৰ বাবে অতি নিলজ্জকাণ্ড। 1983 চনৰ 18 ফেব্ৰুৱাৰীৰ পৰা আজি পৰ্যন্ত সেই গণহত্যাৰ মানৱ অধিকাৰ উলংঘাৰ কোনো আইনী বিচাৰ নহল। যদি কোনোবাই নেলী হত্যাকাণ্ডৰ ঘটনাৰ সবিশেষ কিছু থুলমূলভাৱে জানিব বিচাৰে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। তাৰ ওপৰত বিতংভাৱে ভিডিঅ' জনাবলৈ ভিডিঅ' বনাই আপোনালোকক দেখুৱাম। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ সৰব হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিং। মৌন মনমোহন সিঙৰ ধৰাল বাক্যবান, প্ৰধানমন্ত্ৰী পদৰ এক বিশেষ মৰ্যাদা আছে বুলি নৰেন্দ্ৰ মোদীক সোঁৱৰালে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে প্ৰধানমন্ত্ৰী বৰ্তমান সময়ৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ কেইবাটাও মন্তব্য কৰিছে। ধীৰ স্থিৰ, ধৈৰ্যশীল আৰু মৌন ব্যক্তি হিচাপে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ এক বিশেষ সুনাম আছে। ধৰাল বাক্যবাণেৰে মুখৰ হৈ পৰা মনমোহন সিঙৰ ছবি তেনেই বিৰল। কিন্তু কেন্দ্ৰৰ মোদী চৰকাৰৰ মিথ্যাচাৰিতা, অবিবেচকী আৰু লগতে তুগলকী কাণ্ডৰ বিৰুদ্ধে সোচাৰ হৈ পৰিছে এইগৰাকী মৌন ব্যক্তি। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু তেওঁৰ চৰকাৰৰ ওপৰত এক বিৰল অথচ তীব্ৰ সমালোচনা কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে। মোদী তথা কেন্দ্ৰীয় চৰকাৰখনে সন্মুখীন হোৱা প্ৰতিটো সমস্যাৰ বাবে জৱাহৰলাল নেহৰুক দোষাৰোপ কৰাৰ স্বভাৱসিদ্ধ প্ৰৱণতাক ভৎসনা কৰি মনমোহন সিঙে মোদীক প্ৰধানমন্ত্ৰীৰ পদ মৰ্যাদা সোঁৱৰাই দিছে। প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে লগতে কৈছে যে কংগ্ৰেছে কেতিয়াও ৰাজনৈতিক লাভালাভৰ বাবে দেশখনক বিভক্ত কৰা নাই বা সত্য লুকুৱাই ৰখা নাই। এফালে মানুহে মুদ্ৰাস্ফীতি আৰু নিবনুৱা সমস্যাৰ সন্মুখীন হৈছে, আনফালে বৰ্তমানৰ চৰকাৰে তেওঁলোকৰ ভুল স্বীকাৰ কৰা আৰু সেইবোৰ সংশোধন কৰাৰ সলনি যোৱা 7.5 বছৰ ধৰি শাসনত থকাৰ পাছত এতিয়াও প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুক জনতাৰ সমস্যাৰ বাবে দোষাৰোপ কৰি আছে। ডক্টৰ মনমোহন সিঙে কৈছে, মই অনুভৱ কৰোঁ যে প্ৰধানমন্ত্ৰীৰ পদমৰ্যাদাৰ এক বিশেষ গুৰুত্ব আছে। প্ৰধানমন্ত্ৰীয়ে নিজা ব্যৰ্থতা ঢাকিবলৈ ইতিহাসক দোষাৰোপ কৰাৰ সলনি মৰ্যাদা বজাই ৰখা উচিত। যেতিয়া মই 10 বছৰ প্ৰধানমন্ত্ৰী আছিলোঁ, মই কথাৰ পৰিৱৰ্তে কামত গুৰুত্ব দিছিলোঁ বুলি মন্তব্য কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে। আৰু লগতে মনমোহন সিঙে কৈছে, মই কেতিয়াও দেশক বিশ্বৰ সন্মুখত সন্মান হেৰুৱাবলৈ নিদিওঁ। মই কেতিয়াও ভাৰতৰ গৌৰৱক ভুলন্তিত কৰা নাছিলোঁ।